মাজবাটৰ লামাবাৰী দেৱীচৰণ লোহাৰৰ স্মৃতি চাৰণ সভা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছাৰ মাজবাট আঞ্চলিক কমিটিৰ প্ৰাক্তন সভাপতি আৰু সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক দেৱীচৰণ লোহাৰৰ স্মৃতি চাৰণ সভা আজি লামাবাৰী চাহবাগিচাৰ মজদুৰ সংঘ প্ৰাংগণত অনুষ্ঠিত হয়। সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত অনুষ্ঠিত সভাত স্মৃতিচাৰণ সভাৰ আৰম্ভণিতে সৰ্বধৰ্মীয় প্ৰাৰ্থনা অনুষ্ঠিত কৰা হয়। সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক আছিফ কৰ্মকাৰে আঠ ধৰা স্মৃতিচাৰণ সভাত সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ কেন্দ্ৰীয় সভাপতি নবীন কৰ্মকাৰ উপস্থিত থাকি কয় যে আমাৰ লোহাৰ কৰ্মকাৰ সমাজৰ লোকসকল অতিকৈ পিছপৰা। লোহাৰ কৰ্মকাৰ সমাজৰ লোকসকলক চৰকাৰে আগুৱাই লৈ যোৱাত সহায় কৰক। আজিৰ স্মৃতিচাৰণ সভাখনত উপস্থিত থাকে কৰ্মকাৰ লোহাৰ সমাজৰ কেন্দ্ৰীয় উপদেষ্টা চিমছন কৰ্মকাৰ, মাজবাটৰ সমাজসেৱক নৱজ্যোতি কুৰ্মী, মাজবাট সাহিত্য সভাৰ সভাপতি বীৰেণ চন্দ্ৰ নাথ, শিক্ষক নিৰঞ্জন বৰা, বাঁহীপুখুৰী ভি চি ডি চি সভাপতি লাডু লোহাৰ, মাজবাট আঞ্চলিক আশাৰ সভাপতি শিৱলাল পানিকা, সম্পাদক গোলাপ গুৰ, স্মৃতিচাৰণ সভাৰ অভ্যৰ্থনা সমিতিৰ সভাপতি সত্যনাৰায়ণ পানিকা, সম্পাদক জন হেমৰম আদি উপস্থিত থাকে বুলি অভ্যৰ্থনা সমিতিৰ বিজয় হাপ্পাই সাংবাদিকক জানিবলৈ দিয়ে। শান্তি ভাও থাকে পারবেন এই মতলব সে মই প্রার্থনা চড়হালি। এই ঈশ্বর মনুষ্যক সৃষ্টিকর্তা ও শাসক তুনে হামে মহান দেশ ভারতকে উত্তরদায়ী। আমার সাধারণ সম্পাদক তেও মৃত্যুর সময়লৈকে আমার সমাজের সাধারণ সম্পাদকর দায়িত্বত আছিলে আৰু যোৱা 6 নভেম্বর তারিখে তেও আমার সকলকে হেরি পেলায় মানে আমার মাজৰ পৰা নাইকিয়া হল, ইহলোকৰ পৰা পৰলোকলৈ গমন করিলে। আমি তেওঁক হেরাই পেলাই আমি অত্যন্ত মানে দুঃখিত হৈছো, মর্মাহত হৈছো আৰু আমাৰ সমাজৰ এক ডাঙৰ ক্ষতি হৈছে। তেওঁক লৈ পেলাই বহুখিনি আমি সমাজৰ কাম কাজ কৰাল আমাৰ পৰিকল্পনা আছিলে, কিন্তু দুৰ্ভাগ্য নিয়তিৰ নিয়মৰ আগত আমি সকলোৱে বাধ্য, নিয়তি আমাক সেইকণ সুযোগ নিদিলে আৰু তাৰ কাৰণে আমি যথেষ্ট দুঃখিত হৈছোঁ। আমাক সংগঠনৰ লগতে আমাৰ সমাজখনৰো যথেষ্ট ক্ষতি হৈছে। আমি বৰ্তমান এইটোৱে আমি আশা কৰিছোঁ আৰু নৱপ্ৰজন্মক আমি এইটোৱে আহ্বান জনাইছোঁ যাতে তেওঁৰ যিখিনি ইচ্ছা আছিলে, তেওঁ যিখিনি সমাজখনক লৈ পেলাই সপোন দেখিছিলে, তেওঁৰ যি আশা আছিলে, তেওঁ বৰ্তমান আমাৰ মাজৰ পৰা নাইকিয়া হ'ল। কিন্তু আমি সকলোৱে আমাৰ সংগঠনৰ সকলো কৰ্মকৰ্তা, আমাৰ সমাজৰ সকলো উঠি অহা যুৱক যুৱতী, নতুন প্ৰজন্মই তেওঁৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ পেলাই আমি সকলোৱে মিলি আমাৰ সমাজখনৰ উন্নয়নৰ হকে একত্ৰিত হৈ পেলাই কাম কৰি যাবৰ কাৰণে আমি সমাজৰ সকলোৱে ঐক্যবদ্ধ হবৰ কাৰণে আজি এই স্মৃতিচাৰণ সভাখন আমি আহ্বান কৰিছোঁ আৰু সকলোৱে মিলি যাতে আমাৰ সমাজৰ উন্নয়ন সাধন কৰিব পাৰিম তাকে আমি এই সময়ত আশা কৰিছোঁ। হয়, আমাৰ ইয়াতে এইটো আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা উদ্যোগত আমাৰ যিটো লামাবাৰীত যিটো আমাৰ আদিবাসী ছাত্ৰ সন্থাৰ কাৰ্যালয় আছে তেওঁলোকৰ উদ্যোগত এই দেৱীচৰণ লোহাৰদেৱৰ প্ৰতিকৃতি এখন নির্মাণ করার এক ব্যবস্থা গ্রহণ করা হয়েছে আর ইতিমধ্যে আজির এই শুভ দিনটোতে এই প্রকৃতি কীর্তি নির্মাণের যে আধারশিলা আজি স্থাপন করা হয়েছে আর এই ক্ষেত্রত আদিবাসী ছাত্র সন্থার লগতে আমি সমগ্র কর্মকর লোহার সমাজের সকল কর্মকর্তাই তেখেতর এই প্রকৃতি নির্মাণ করার ক্ষেত্রে আমি সহযোগ করি। আদিবাসী ছাত্র সন্থার কেন্দ্রীয় শিক্ষা কেন্দ্র শিক্ষা সম্পাদক ইসমাইল টাকরি